ছয়দ আব্দুল মালিকৰ কাঠফুলা নামৰ গল্পটো আজি একেবাৰে শেষৰ অংশলৈ আহিছোঁ অঁ তোমাৰ নাম কি তোমাৰ নাম আছে নহয় বেদানা অঁ খোৱা তালৈ মিঠাইখিনি পেলাই দিলা নেকি মই লৈ চাম চাহ পিয়ালা বেগা বেগীকৈ খাই উঠিল আৰু কামলৈ যাবলৈ ওলাল হাতৰ আঙুলিৰে তাৰ চুলিখিনি সি ঠিক কৰি ল'লে একো হয় নকৰিবা আগফালৰ দুৱাৰখন ভিতৰৰ পৰা মাৰি থবা ভয় লাগিব নেকি তাৰ মুখৰ ফালে চাই থাকি সঁহাৰ নিচিনাকৈয়ে বেদানাই ক'লে নালাগে সি ভুমুকি মাৰি বেলিটোৰ ফালে চালে আৰু ক'লে থাকা মই আহিম সি ওলাই গ'ল পদলীৰ মূৰৰ পৰা আলিটো উঠি সি হঠাৎ ৰ'ল আৰু ঘূৰি ক'লে তোমাৰ নামটো কি বুলি ক'লা পাতলকৈ এটা হাঁহি মাৰি বেদানা অলপ চিঞৰিয়ে ক'লে বেদানা অঁ মনত পৰিছে মই ক'ত পাহৰি গৈছিলোঁ এইবাৰৰ সি নৰল বেদানাৰ ভিতৰলৈ সোমাই আহিল সি কোনোপতেই দুৱাৰখন ভালকৈ বন্ধ কৰিলে তাৰপিছত পিছফাললৈ আহি দুৱাৰখনৰ বননীৰ ঘৰৰ কাষতে বহি বেদানাই কেওপিনে চালে হেলানি পতা ঘৰৰ শাৰী কিছুমান ঘৰত তিৰোতা মানুহ আছে কিছুমানত নাই দুয়োফালে তলাচাবি মৰা ভালেমান দূৰত কিবা এটা কাৰখানাৰ মাছ তোলৰ কলা ধোৱা হয়তো তাতেই তেওঁ কাম কৰে বেদানাই ভাবিলে বতাহত ঘিউ তেলত ভজা পিঁয়াজৰ আৰু কিবা তৰকাৰী গোন্ধ আহিছিল সেইখন হোটেলতে তেওঁ খায় বেদানাই ভাবিলে এটা কথা ভাবি বেদানা বৰ লাজ লাগিল তেওঁৰ নাম কি বেদানাই নাজানে সুধিবৰো উপায় নাই বেদানাই লাজ পালে বহাৰ পৰা উঠি বেদানা ঘৰটোৰ ভিতৰলৈ আহিল মজিয়াখন মলি ডেকা মাটিৰ বেৰৰ কাষত কিছুমতা ফটা কাগজ আৰু হাতমোহুৰা ফটাকানি বেইবোৰৰ মাটি কেতিয়াবা এৰাই গৈছে সেৰে সেৰেঙা ই কৰাবোৰ এডাল এডাল হৈ গৈছে বেৰবোৰৰ মূৰত মমতাজৰ চেকা লগা কিছুমান কাপোৰ কামিজ পেণ্ট গেঞ্জিলুঙি বোৰে বেছি লেতেৰা হৈ যেতিয়া পিন্ধিব নোৱাৰা হয়গৈ তেতিয়া ধোবাৰ পৰিৱৰ্তে বেৰৰ মূৰতে দলি মাৰি থৈ দিয়ে বেদনাৰ ভিতৰলৈ সোমাই আহি বিচনাখনতে বহিল বিচনাৰ তলতো ৰঙা কেনভাছৰ অলপ ফটা এযোৰ জোতা এযোৰ ছিগা চেণ্ডেল আৰু বহুত ফটা কাগজ বিচনা চাদৰ কৰি লোৱা কাপোৰৰ মলিন মাজে মাজে তেলৰ ক'লা দাগ লগা হয়তো কেতিয়াবা ভাগৰ লাগি হাত ভৰি নোধোৱাকৈ শুই দিয়ে বিচনা চাদৰত লাগে বিচনাখনৰ বেৰৰ ফালে লাগি থকা কাষটোত কিছুমান বিনা পইচাত বিলোৱা ঔষধৰ কেটেলাক কেলেণ্ডাৰৰ পৰা ফালি ৰখা পুৰণি ৰংচঙীয়া ছবি আৰু চিনেমাৰ হেণ্ডবিন বস্তুবোৰ দেখি অকলশৰে থকা স্বত্তে বেদনাই হাঁহিলে তাই বিচনাখনৰ ওপৰলৈ মোকৈ শুলে চকু এটা ডাঙৰকৈ মেলি ধৰি বেদানাই এনেই চাই থাকিল হঠাৎ তাইৰ মনত পৰিল সূৰ্যৰ ভয়াৱহ নিশাতৰ কথা আন্ধাৰ জঘন্য কদাকাৰ নিশাতৰ কথা দিনৰ পোহৰৰ মাজত যেন গোটেই ঘটনাটো বেদানাৰ এটা সপোন যেন লাগিল আকৌ এবাৰ বেদানাই মমতাজৰ কথা মনত পেলালেই মমতাজৰ লগত তাই গুচি আহিল কিয় তাৰ লগত তাই আছে বা আছেই বা কিয় তাইতো অকণমান মিচিন বেদনাই ভাবি নাপালে কিয় তাই ইয়াৰ পৰা গুচি যোৱাৰ নিসন্দেহে সুযোগ পায়ো সেই কথা আৰু একেবাৰে ভবা নাই তাই যেন সদায় ইয়াতেই আছিল সদায় ইয়াতেই থাকিব মমতাজিতো তাকে ভাবি এটা ঘৰটোত অকলে তাইক এৰি গ'ল কথা কৈ ভাবি ভাবি বেদনাৰ ভাল লাগিল হেৰি অঁ হেৰি কোন মইহে দুৱাৰখন মেলি দিয়াচোন বিচনাখনৰ পৰা উঠি গৈ বেৰৰ জলঙাই দি বেদানাই বাহিৰলৈ জুমি চলে পাতলকৈ হাঁহিলেই আৰু দুৱাৰখন মেলি দুৱাৰ মুখতে থিয় দিলে দুই হাতত কিবা এটা দু টো টোপোলা লৈ মমতাজ ভিতৰলৈ সোমাই আহিল বেদানাই দুৱাৰখন আকৌ বন্ধ কৰিলে মাকো আহোঁতে আহোঁতে তোমাৰ নামটো পাহৰি গ'লোঁ তুমি বেয়া নাপাবা দেই কৰোণে এটা ধুনীয়া হাঁহি মাৰি সৰুকৈ বেদানাই ক'লে বেদানা মমতাজৰ হাতৰ টোপোলাকেইটা বিচনাখনৰ ওপৰতে থলে আৰু পৰা আনন্দত কোৱা দিয়ে ক'লে কাৰখানালৈকে মোৰ ঠিক মনত আছিল পিছত পাহৰি গ'লোঁ বেদানাই পাতলকৈ আহিলে মমতাজৰ দুয়ো হাতত তেলৰ চেকা ভদানাটো লৈ সি টিউবেলটোৰ ওচৰলৈ দৌৰি দিলে টোপোলাকেইটা কাষতে বিচনাত বহি বেদানাই লাহে লাহে টোপলাকেইটা মেলিলে এলুমিনিয়ামৰ এটা চৰিয়াত ভাত চীনা মাটিৰ বাতি দুটা দুবাতি তৰকাৰী এটা ডাঙৰ মগ মগদ দাইল আৰু দুখন সুদা চীনামাটিৰ বাচন বহাৰ পৰাই এবাৰ বেদানাই টিউবৱেলটোৰ ওচৰত মুখ হাত থোৱা মমতাজৰ ফালে চালে আৰু বাচন দুখনত ভাতখিনি দুভাগ কৰি উলিয়ালে অলপ দাইল এখন বাচনত বাকী দি বাকীখিনি মাকটোত ৰাখিলে এবাৰ দিনা পানী লৈ মমতাজ সোমাই আহিল পেণ্টৰ তলত সোমাই ৰখা খালী কামিজৰ আগডোখৰ টানি উলিয়াই তাতেই সিটাৰ মুখখন মাচিলে অহ ভাত উলিয়াইছা কৈ কৈ শি বিচনাখনকৈ বহিল মোৰ আকৌ বাচন পাতি একো নাই হোটেলতে সদায় খাওঁ বাচন পাতিনো কেলেই ভাতৰ গঁৰা মুখলৈ নি সি ক'লে খোৱা তুমি খোৱা তুমি দেখোন খোৱাই নাই মইতো হোটেলতে খাই আহিব পাৰিলোঁহেতেন তোমাৰ কাৰণে সেয়ালৈকে আহিলোঁ ভক্তি আৰু মৰমেৰে বেদা নাই মমতাজৰ মুখলৈ চালে আৰু অলপ ইয়াকৈ হাঁহি ক'লে তুমি খোৱাচোন মই পিছতো খাম তোমাৰ আকৌ যাব লাগিব নহয় এৰা মই আকৌ যাব লাগিব দুগৰাকমান খাইহি আকৌ ক'লে নহয় তুমিও খোৱা বাচন বাতিবোৰ আকৌ লৈ যাব লাগিব নহয় চিনাকি কাৰণেহি দিছে সি যেন হোটেলৱালাটোৰ ওপৰৰ ওচৰত বৰ কৃতজ্ঞ বেদানাই ভাতৰ বাচনখন নিজৰ কাষলৈ টানি নিলে মাজে মাজে একোবাৰ বেদানাই তাৰ মুখৰ ফালে চাই আকৌ তলমূৰ কৰি ভাতৰ পৰা ধৰে খাই উঠি বাচন বাতিবোৰ হাতত লৈ মা টিউবৱেলটোৰ ফালে যাব খুজিলে হাত মেলি বেদনাই ক'লে মোকো দিয়া ময়ে ধুওঁ মোকেই দিয়া ময়ে ধুওঁ বেদানাৰ বাচন বাতিযোৰৰ ফালে হাত মেলি মমতাজে কাইলৈ অ' দিয়া তোমাৰযোৰ বিগুতে ধুই আনো মোৰ দেৰি হ'ব বাচন পাতিলে মমতাজ আৰু বেদনাৰ মাজত প্ৰায় কঢ়া জোৰাই লাগিল সৱশেষত বেদানা জিকিল নিৰস্ত হৈ মমতাজে ক'লে বাৰ পাৰা যদি ধোৱা মই হ'লে নিজে দিয়া নাই পিছত বেয়া নাপাবা বেদনাই বাচন বাতি লৈ টিউবৱেলটোৰ কাষলৈ গ'ল গহীন হৈ মুখৰ হেৰিটো লুকুৱাই ৰাখিবলৈ চেষ্টা কৰিলে আগে বান্ধি অনা কাপোৰখনেৰে বাচন বাতিকেইটা বান্ধি ম'মত জাপলি ওলাল হঠাৎ কিবা এটা মনত পৰে শিৰল ক'ৰবাত চকক চক মাতি নাইনে চক মাতি কেলেই বেদা নাই ভাবিলে কাৰখানাত কিবা দৰকাৰ হ'ব পায় দুই এটাই ঘৰটোৰ ভিতৰত বিচাৰিলে নাই অ' হ'ব হ'ব নালাগে চক মাতি এই মাটি তেল পাইছোঁ তাৰেই হ'ব একো নুবুজি বেদানাই মাথো তাৰ মুখলৈ চালে ঘৰৰ চুকৰ পৰা বৰ ঘৰৰ জৰে গলোৱা মাটিতেল থকা সৰু দীঘলীয়া টিনটো উলিয়াই ঘৰৰ এজুকৰ পৰা বৰ সৰহেৰেই গলোৱা মাটিতেল থকা সৰু দীঘলীয়া টিনটো উলিয়াই আনি সি হাঁহি গ'লে ইয়াৰেহে ভাল হ'ব ভালেই পালোঁ পিছফালে গৈ সি মাৰি এডোখৰ বিচাৰি আনিলে তাৰ মূৰতে সৰু ফটা কানি এডোখৰ পকাই বান্ধি সি টিনটোৰ মাটিতেলবোৰ খুটিলে ইয়াক ফালে বাহিৰলৈ ওলাই আহিল কাঠৰ দুৱাৰখনৰ ফালে ঘূৰি চালে অলপ মিহিয়ে ডোখৰ উঠাই চাই ডাঙৰ আখৰেলে লিখিলে বেদানা কি কৰিছা বেদানাই সুধিলে লিখি থৈছোঁ লিখি থৈছা কি তোমাৰ নামটো মোৰ নামটো ক'ত লিখিছা বেদানা ওচৰ চাপেই আহিল ইয়াৰ দুৱাৰত ৰুবা তোমাক দেখুৱাম সেই দুৱাৰখন ভিতৰৰ ফালে হেঁচা মাৰি দিলে বেদানাই দেখিলে তিনিটা ডাঙৰ কলা আখৰ বেদানা কেলৈ লিখিলা মোৰ নামটো নহ'লে যদি পাহৰি যাওঁ বেদানাই ধুনীয়াকৈ হাঁহিলে একো অকলে দুৱাৰখনত থৈ হাতৰ টোপোলাটো লৈ যোৱা মমতাজৰ ফালে বেদানাই কিছুকৰ চাই থাকিল তাৰ পাছত দুৱাৰখন বন্ধ কৰি ভিতৰলৈ গুচি আহিল অকলশৰী বহুত পৰ বহুত কথা ভবাৰ পিছত বেদানাই দেখিলে আজি মমতাজে তাইৰ বিষয়ে কোনো কথা জানিবৰ চেষ্টা নকৰিলে বেদানাই হাঁহিলে পিছদিনা দেওবাৰ দিনটোৰ কাৰণে মমতাজৰ ছুটী শুই থকাৰ পিছতে বেদানাই অভিযোগ জনালে মই আজিৰ পৰা বিচনাত নুশো কিয় দুখ পাইছা মোৰ আকৌ তুলি দোচক একো নাই সেইবোৰ ভালো নাপাওঁ তুমি শুই বৰ দুখ পাইছা নেকি অসহায়ৰ দৈমতাজৰ মাতটো অঁ বৰ ব্যথিতৰ দৈমতাজে বেদনাৰ মুখলৈ চালে মই আজিয়ে অকণ তুলি আনিম অলপ হাঁহি বেদনাই গ'লে মই মাটিত শুইহে ভাল পাওঁ মই আজিৰ পৰা মাটিত শুম তুমিয়ে বিচনাত শুবা হাজিৰাতিৰ আগৰাতিৰ দৈমতাজেই সেই তাৰ সৰু নামাজ পঢ়া কঠডোখৰতে শুই কটালে বেদানাই কোনো প্ৰতিকাৰ কৰিব নোৱাৰিলেই মই আগেয়ে পিছেও মাটিত শুওঁ মোৰ অভ্যাস আছে মই এই দৌৰাতি মাটিত শুই দুখ পাইছোঁ বুলি ভাবিছা নেকি অকণো দুখ নাই পোৱা মমতাজে ক'লে মই নথকা হ'লেহে তুমি মাটিত শুব নালাগিল সেইটো নহয় বেদানাই যে নিজক দোষী কৰিবৰ মনেৰেই ক'লে তুমি নথকা হ'লে পিছে তুমিতো আছাই আছোঁ কাৰণেতো বাৰু বাৰু মই এখন টকটা পচিয়ে আনিম আজিয়ে আনিম সপ্তাহৰ মূৰত দেওবাৰে মমতাজ গা ধুৱে চাবোন আদিৰ যোগাৰ থাকিলে কেতিয়াবা দুই এটা কাপোৰ ধুৱেই কিন্তু ক'ৰবাত যেতিয়া তাচৰ আঠটা বহে তেতিয়া দিনটো তাতে কাটি যায় পুৱাতে ৰজাক টানকৈ ওলাইছিল বাহিৰৰ ফালে এবাৰ চাই মমতাজে ক'লে ৰজাক ভাল ওলাইছে চাবোন এটুকুৰা অনা যাওঁ সি উঠিল তাৰ কামিজটো পিন্ধিলে ওচৰৰ দোকান এখনৰ পৰা সি এটুকুৰা কাপোৰ ধোৱা চাবোন আৰু এইটুকুৰা ভাল গোন্ধ ধোৱা গা ধোৱা চাবোন নিলেগৈ তুমি গা ধোৱানে এৰা ধুব লাগিছিল এদিয়াই ধোৱা তেন্তে কৈ সেই টিউবৱেলটোৰ কাষ পালেগৈ অঁ ৰ'বা এটা বাল্টি নহ'লেই গা কেনেকৈ ধুবা আকৌ সি ওলাই গ'ল আৰু অলপ পৰৰ মূৰত হাতত চিটা বাল্টিটো সোমাই আহিল সেই নাটটো ওচৰলৈ গ'ল আৰু এক বাটি পানী তুলিলে মমতাজাৰ পিছ ভাল লগৰ টিনৰ চকোৱা দি বেৰা পৰ্দাৰ বিশেষ আৱশ্যক নাই তাৰ কথা মতে বেদনানন্দৰ পাৰলৈ বদনাটোলৈ গ'ল নালাগে আজি নেযাওঁ হঠাৎ কিবা এটা সংকচত বেদানাই বেদনাটো তাতে ধুই গুচি আহিল নুধোৱা ইমান ৰূপ দিছে ধোৱা গৈ যোৱা ধুলেই ভাল লাগিব মই কাপোৰ বিচাৰি দিম পিন্ধিয়াই থকা চোলাটো আৰু শাড়ীখনৰ বাহিৰে বেদানাৰ কোনো কাপোৰ নাছিল গা ধুই সলাবৰ কাৰণে তাইৰ একো নাছিল মমতাজে যে কি কাপোৰ ধুব তাই ভাবি নাপালে তথাপি সি বেজাৰ পায় বুলি বেদানা আকৌ গা ধুবলৈ নাদুৰ পাৰলৈ গ'ল চুটকেষ্টত বিচাৰি মম্পদা যে এখন ধুই ধোৱা ধুই থোৱা ধুতি আৰু এটা হাত নোহোৱা গেঞ্জি বিচাৰি পালে সি উলিয়ালে চুটকেষ্ট আকৌ বন্ধ কৰি থ'লে ঘূৰি চালে বেদনাই গাত পানী ঢালি গাত খহিছে সেয়ে মই চাবোন আনিছিলোঁ নহয় সি গা ধোৱা চাবোনটোকো ৰান্ধি বেদনাক আগবঢ়াই দিলে তিতা গাটোত কুচি মুচি শাৰীখন মেৰাই লাজত ৰঙা পৰিবেদনাই চাবোনটো পুৰা হাত মেলি ল'লে গা ধোৱা হ'লেতো তিতা কাপোৰেৰে মমতাজৰ আগলৈ উঠি সি বোলে লাজ পৰি চুলিবোৰ এনে চেপি চেপি বেদানা আদৰ পাৰতে বহি থাকিল এবাৰ ঘূৰিছে মমতাজে ভিতৰৰ পৰাই সুধিলে আৰু পানী লাগে নেকি নালাগে লাজত ৰঙা পৰি বেদানাই ক'লে তেনেহ'লে উঠি নাথাকিলে কাপোৰ পিন্ধা অথনিকৰ অন্য কাপোৰ আনিব লাগিব ধুতিখন আৰু গেঞ্জিটো বেৰৰ মূৰতে থৈ মমতাজে আগফালৰ কোঠালৈ ওলাই আহিল কাপোৰ সলাই বেদানা সোমাই আহিল মমতাজে চকু ৰাখি বেদানালৈ চালে শস্য নিৰ্মল ধুনীয়া মুখত মমতাজে তাৰ ধুনীয়া দেখিলে বুকুৱে পিঠিয়ে পৰি থকা বেদানাৰ পানী নুশুকোৱা তিতা কাপোৰবোৰৰ আগেদি ইটোৰ পৰা এটৰপাকৈ পানী নিগৰি পৰিছিল মমতাজে তাকো ভাল দেখিলে বেদানাৰ লাহি হাত দুখনৰ লাহি আঙুলিকেইটা মমতাজৰ বৰ মৰম লগা যেন লাগিল তাৰ ধুতিখন পিন্ধা শুভ্ৰাও বেদানাজনীক মমতাজৰ বৰ পবিত্ৰ বৰ নিৰ্মল যেন লাগিল তুমি গা ধোৱাগৈ ঠৌ হৈ যাওঁ মমতাজ বহাৰ পৰা উঠিল আৰু পিছফাললৈ গ'ল তাৰ পৰাই আকৌ এবাৰ মমতাজে বেতানলৈ ঘূৰি চালে তাৰ কিবা এটা মনত পৰিল হ'লৌ কোৱা কামিজটোহি আকৌ পিন্ধিলে আৰু আগফালৰ দুৱাৰখন মেলি ওলাই গ'ল বেতানে কিবা সুধিবলৈ সমে এমঠাত ৰঙা তিলবেল এখন ফণী এখন ঘূৰণীয়া আৰ্চিলৈ মমতাজ সোমাই আহিল আটাইকেইটা বস্তু বিচনাখনৰ ওপৰতে থৈ সি তাৰ গেঞ্জী কামিজ খুলিলে আৰু নাদৰ পাৰলৈ দৌৰ দিলে এইবোৰ পৰা আনিলা দোকানৰ পৰা শ্বফুৰ দোকানী বৰ ভাল নহয় নাদৰবাৰৰ পৰাই মমতাজে ক'লে এইকেইটাক কিমান ল'লে হাতত আটাইকেইটা বস্তু লৈ পিছফাললৈ লৈ আহিল বেদনাই সুধিলে ক'ব নোৱাৰোঁ দাম কৰিবলৈ নহ'ল তাৰ হাতত মোৰ কম পইচা জমা আছে নেকি আজি এঘাৰ বছৰ পইচা সি মোৰ লগত দামকে নকৰে গড় বৰে কোৱা দিয়ে মমতাজে ক'লে বেদানাই একো নামাতিলে বিচনাখনলৈ আহিল বেদনা বহিল আৰু আৰ চিখনত এবাৰ নিজৰ মুখখন চালে বেদনাই নিজক ধুনীয়াই দেখিলে কিয় হৈ আকৌ এবাৰ বেদানাই সৰু আৰ্চিটো ঘৰত নিজৰ গোটেই মানুহজনীক চাব খুজিলে পিন্ধি থকা ধুতিখন সৰু পাৰিটো বৰ হাত নহয় মমতাজৰ গেমজিটো নিজৰ গাত দেখি বেদানাই অলপ হাঁহিলে দুটামান কাপোৰ ধুই মেলি হঠাৎ কিবা এটা কথা মনত পৰি মমতাজে আহি ক'লে তুমি চেণ্ডেল পিন্ধা নহয় বেদানাই কৈ উত্তৰ দিবলৈ নোপাওঁতে মমতাজে আকৌ নাদুৰপাৰলৈ দৌৰি গৈ মূৰত পানী ঢালি ধৰিলে গা ধুই আহি মমতাজে আকৌ তাৰ তেলৰ দাগ লগা কামিজ আৰু পটলঙকে পিন্ধিলে আৰু কাপোৰ তাৰ নাছিল আজি বহুদিনৰ মূৰত তাৰ চুলিয়ে এই প্ৰথম ফণীৰ লগত কাজিয়া কৰিলে ইয়াৰ আগতে আৰু কেতিয়া সি তাৰ মূৰ ফণী আহিছিল হয়তো সেই নিজেই ক'ব নোৱাৰি বেদানা হাতৰ পৰা সি ফণীখন খুজি ল'লে আৰু চুলিবোৰৰ আঁচৰি আঁচৰি ক'লে ফণী এখন কিনিম বুলি বহুত দিনৰ পৰাই ভাবি আছিলোঁ কথাষাৰ শুনি বেদানাই এটা শান্ত হাঁহি মাৰিলে আজি আকৌ এবাৰ বেদনাই মুক্ত হৈ মমতাজৰ মুখখনলৈ চালে কৰ্মকথৰ মুখখনত বেদানাই দেখিলে এটা নিষ্কুল সু শুদ্ধ পবিত্ৰতা মহতাজৰ গোটেই মানুহটোক বেদনাৰ বিশ্বাস কৰিবলৈ মন গ'ল গা ধুই উঠি বেদনাৰ অলপ ভোক লাগিছিল হয়তো মমতাজৰো ভোক লাগিছিল ই বহাৰ পৰা উঠিল আৰু ক'লে তুমি অলপ বহা দেই মই ভাতকেইটা লৈ আহোঁ বেদেনাই অলপ অস্বস্তি অনুভৱ কৰিয়ে যেন ক'লে বাৰু সি থিয়নি ৰ'ল আৰু বেদানালৈ ঘূৰি চালে তুমি হোটেলৰ ভাত খাই বেয়া পাইছা নেকি কি ক'ব বেদানাই ভাবি নাপালে তাৰ মুখলৈ চকু তুলি চালে মাথোন ভাত খাৱে মমতাজ মমতাজ বিচনাতে অলপ শুলে বেদানা পিছফালে এনেই বহি থাকিল খুবৰ ঠাই নাছিল কিবা এটা কথা ভাবিবৰ কাৰণে কিবা এটা কথা মমতাজক সুধিবৰ কাৰণে কেইবাবাৰো বেদানাই উচ পিচালে কিন্তু নোৱাৰিলে নাভাবিবৰ চেষ্টা কৰিও কেইবাবাৰো মমতাজৰ কথা ভাবিলে সন্ধিয়া যেতিয়া মমতাজ বজাৰৰ পৰা ঘূৰি আহিল তেতিয়া প্ৰাণ ধাৰী হৈছিল হাতত জুইশোলা নথকাৰ কাৰণে বেদানাই চাকিটো জ্বলাব পৰা নাই মমতাজ সোমাই আহিল তাৰ হাতত এটা ডাঙৰ টোপোলা বেদানা দুৱাৰমুখত ৰৈ সি মাতিলে বেদানাই দুৱাৰ মেলি চালে সিও সোমাই আহিল